নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল এছা মিষ্টাৰ। আজি এছা মিষ্টাৰত এটা নতুন ব্লগ দিবলৈ চেষ্টা কৰিছোঁ, সম্পূৰ্ণ ব্যতিক্ৰমী ধৰণৰ এটা ব্লগ। বৰ্তমান মই উপস্থিত হৈছোঁ সেই এটা শ্বুটিং প্লেচ, তো শ্বুটিং চলি আছে, বৰ্তমান ৰিহাৰ্চেল চলি আছে। তাত আমি এতিয়া দেখাম আপোনালোকক জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ দিল ডুবা গানটোৰ শ্বুটিং চলিব ইয়াতে। তো মোৰ বেকগ্ৰাউণ্ডত আছে, দেখা পাইছে কিছুমানক আপুনি। তো আহক আমি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চকুতে তোমাৰ বিজুলী জ্বলে, দুভৰিৰ খোজতে পদুম ফুলে, মধুখনা তোমাৰ চাৱনি, মিচিকিয়া তোমাৰ সাহিতি, মোৰ গানে গানে আজি মাথো তুমি। কৰিয়ে আছে দিলীপ কুমাৰ সঙৰ, তো হিৰো হিৰোইন বৰ্তমান শ্বট লৈছে, কেমেৰা আছে। মোৰ প্ৰিয় বন্ধু আহিছে বনজিৎ কলিতা, আৰু আগতে দেখা পাইছে ভিডিঅ'ত, প্ৰায় ভিডিঅ'ত দেখা পাইছে। ইয়াৰ এটা চেনেল আছে বৰষুণৰ জনাক বুলি নেকি, বৰষুণ কেৱল বৰষুণ। তো চেনেলটো হৈছে বৰষুণ, তো ভিডিঅ'বিলাক চাব, বৰষুণ চেনেলৰ লিংকটো তলত ডিছক্ৰিপশ্যনত চাব, তলত ডিছক্ৰিপশ্যনত দিয়া থাকিব। চ' ইহঁতৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। বোলক আহি মই আজি যিজন ইউটিউবৰ চেনেলত আপলোড হ'ব এই গানটো, দিল ডুবা গানটো অৰ্ণাৰ লৈ আমি কথা পাতিম। চ' কোনটো চেনেলত আপলোড হ'ব এই গানটো? মোৰ ইউটিউব চেনেল দুটা আছে। মই প্ৰথমটো হৈছে আৰ্জি ৰোগ আছাম, এইটো আপোনালোকে হোৱাটছএপ ষ্টেটাছ পাব। আৰু দুই নম্বৰ হৈছে মোৰ অফিচিয়েল জুবিন ৰয় অফিচিয়েল বুলি ইউটিউব চেনেল আছে, তাতে যাব। ভিডিঅ'বিলাক যদি ভাল লাগে শ্বেয়াৰ কৰিব, এইটো মোৰ আৰু আৰু আমাৰ দাদা, এইটো দাদা হয়, এতিয়া দাদাৰ চেনেলবিলাকো যাতে ছাবস্ক্ৰাইব কৰি আগলৈ হেৰি কৰে। আপোনালোকে গানটোৰ কনচেপ্টটো তোমাৰ মুখত কেনেকৈ মানে এইখিনি আৰু কেনেকৈ কৰিম বুলি আহিলা? তুমি আগতে কৰি আছিলা নেকি? নাই, দুটা আগত দুটা কৰিছিলোঁ, আগত দুটা কৰিছিলা, দুটা কৰিছিলোঁ আগতে। কিন্তু এতিয়া ভাবিছোঁ যে লগৰ লগৰ এটা, যিহেতু লকডাউন হৈছে, লকডাউন সময়ত ভাবিছোঁ যে গাঁৱতে কিবা এটা আৰু ভাল লাগে, ভাল কাম কৰিছে, এইটো ভালেই হৈছে, ভাল বা আশা কৰোঁ ভাল হৈছে গানটো। আৰু কোন কোন আছে ভিডিঅ'টো? আমাৰ ইউটিউব চেনেলত আমাৰ চাৰিটামান আমাৰ গ্ৰুপতে আছে, কিন্তু ভাগে ভাগে আছে। আৰু আমাৰ গানত আমাৰ দীপ্তি আছে, মই কৰিছোঁ, দীপ কৰিছোঁ, আৰু এই দাদা এখেতে ডাইৰেক্টৰ হিচাপে আছে, চিনবিলাক হেৰি কৰিছে। আৰু আমাৰ আধা কমপ্লিট হ'ল, আৰু আধা আমাৰ অলপ হ'বই অলপ দেৰিলৈকে, হ'লেও আমাৰ অলপ খানা পিনাত গেছিতো, ভাল আহিলে হৈ যাব আৰু কমপ্লিট। ঠিক আছে, চ' গাইজ মই যিমান পাৰোঁ সকলোৰে লগত চিনাকি কৰাই দিয়া চেষ্টা কৰিম। চ' আগলৈ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব জুমেটো অফিচিয়েল, আৰু দাদাৰ নাম কি আছিল? আছাম মিষ্টাৰ। আছাম মিষ্টাৰ, ঠিক আছে। চ' ডিছক্ৰিপশ্যনত লিংক থাকিব। বাই বাই। জীৱন।